নমস্কার গাঁও সহর জেলার খবরের হইতে স্টুডিওত মই বাপুরি স্কুলিয়া ছাত্রর মারপিটত এজনের মৃত্যুর খবর দরঙ্গর পদুমপুখুরী হাই স্কুলত সংঘটিত হয়েছে অতি দুঃখজনক একটা ঘটনা সহপাঠী প্রহারত মৃত্যু হয়েছে এগারী নবম শ্রেণীর ছাত্র চারিজন ছাত্র একেলগে করা প্রহারত ভবেশ ডেকা নামের ছাত্রজনের মৃত্যু হয়েছে পদুমপুখুরী হাই স্কুলত সংঘটিত এই ঘটনার পাছতে বিদ্যালয়খনত উত্তেজনাময় পরিস্থিতির সৃষ্টি হয় অধ্যক্ষ জনা অনুসরি শিক্ষার্থীর হুলস্থুল শুনি অধ্যক্ষগাকে গিয়ে ছাত্রজনক অচেতন অবস্থা দেখে লগে লগে 108ৰ জড়িয়ে নিকটবর্তী স্বাস্থ্যকেন্দ্রে লো যায় পরবর্তী সময় মঙ্গলদৈর অসামরিক চিকিৎসালয়লে প্রেরণ করা হয় আনহাতে নিহত ভবেশ ডেকার পিতৃয়ে প্রকাশ করা অনুসরি দেওবারেও চারিজন ছাত্রয় ভবেশ ডেকাক হত্যার চেষ্টা চলাইছিল এটা পুখুরী পারত ছাত্রজনের বুকুত ধরে ভাবুকি দিছিল নিশা পিতৃক সকল কথা বিবরী কৈছিল ছাত্রগাকে বেলেগ নামেরে জুকুয়াক লো ছাত্রসলের সঙ্গে হয়েছিল সংঘাত আজি বিদ্যালয় যার পিছতে প্রহার করাত ছাত্রজনের মৃত্যু হয় পিতৃক চারিজন ছাত্রর নামও কই থ গেছিল ছাত্র কেজনের ঘর আর বিদ্যালয় অভিযোগ দিয়ার কথা আছিল পিতৃয়ে পুত্র পরীক্ষার পিছত অভিযোগ দিলে হব বলেও পিতৃক কৈছিল কিন্তু অভিযোগ দিয়ার পূর্বে বিদ্যালয় যার পাছতে ভবেশ ডেকার মৃত্যু হয় এজনে কৈছে মানে তার যিজনে প্রহার মানে যিজনে মারা কৰিছিল লয় সেইজনে কৈছে যে আমি রিমোট কৰিছো আৰু শিক্ষকজনে কৈছে স্যার শিক্ষকজনে কৈছে যে বারান্দাতে হৈছে এই ঘটনাটো দুটা ঘটনা না না এটো এটো আহিব আসল ফ্যাক্টটো আমি গম পাম না চারিজনের নাম কৈছে চারিজনের নাম কৈছে আগতে কিবা কাক অ জুয়া কালি তাক বলে রবিবার বন্ধ আছিল পুখুরী পাড়া লাগে বলে আহতে হিয়াতে যাই বলে বলে তাক বুকত হচ্ছি মাসছি মারি পেলে কইছে তো শেষ করে দিই মানে বলে আজি স্কুলের কালি রাতে ঘর কথাখিনি কইছি মই তাক কইছো মই স্কুলত যাম মানুষ চলিকিটার নাম আনি মাক দেউতাকের ঘর যায় কম নে বাবু এনে বলে কেন আজি কবা নালগে পরীক্ষা ভাঙার পিছত কবি এটা মই স্কুলত যাম তো তাক উঠছো বাবু মই স্কুলত যাম না আজি ই কইছে নাঙ্গে যাবা এনে বলে তারপরে হ্যাঁ তাক স্কুলত যাই পি আগুড়ি আগুড়ি মারছি তা চোলা তোলা ছিঙি দিছি মুখত খুঁচিয়েছি গুড়ত খুঁচিয়েছি আজি কত কবা পেলে আকৌ স্কুলতে মাইরো ফেকা কৰি দিলা উঠছিলো কিবা বোলে তাক চুকোৱাই হেঁকাই কিবা হেঁকাই লাগছি ফুবুৰা বুলি কয় বোলে নে হেমাখিনি সি কোৱা কথা ইয়া কালিয়ে তাক পুখুৰী পাৰত কিজনী এটা চাৰিটাই লোক লাগি মাৰিলা হয় নল্লা তাতে হাই স্কুলত মাল্লা বিচাৰিব আপুনি স্কুলৰ কৰ্তৃপক্ষ দায়িত্ব আছে বুঢ়া কৰ্তৃপক্ষ দায়িত্ব আছে কোনো বিচাৰ নাই পদুমপুৰী স্কুলত একদম চব সদায় গণ্ডগোল তাতে আর মাতৃয়ে অভিযোগ করা মতে পাঁচজনমান লড়াই বেলেগ নামেরে নিতেও তেওক জোকাইছিল পুত্র শনিবারেও ছাত্রকেজনের জোকাত ছাত্রকেজনক টানকৈ কৈছিল ভবেশে পিছত দেওবারে ভবেশ ডেকাক ভাবুকি দিছিল ছাত্রকেজনে আজি বিদ্যালয়লে যোৱাৰ পিছতে প্রহার করাত ছাত্রজনের মৃত্যু হয় আৰু একদিন বোলে লিখিৰা কেইটাই বোলে হে চুকাই চলিটো কাকো উল্টেই নকবাই কাকো উল্টেই নকবাই চলিটো লিখিৰা গিলাকে চুকালিও মিচিক কাঢ়ি পেলাই আঁতৰ হৈ যায় ঐ স্কুলত মাষ্টৰ খাকেছি স্যার মোক এহতে বেমার থাকা বলে হাহে স্যার মোৰ কি বেমার আছে এহতে কবা লাগবো মই দেউতাহঁতক কৈ দিম যায় বুলি কৈছি বোলে
কোনটা বোলে মাছ ধরে মাতি নিয়ে পেলা বোলে মাছ সুদিলা ইয়ার কি বেমার আছে এহেনটা বোলা কইছি স্যার ইয়ার মিহি বেমার আছে বলে পালে কি বোলে কইছি গুৱাহাটী মঙলাই ঘূৰাইছো একো বেমাৰ নাই তোৰ এটা মোৰ চলিটোৰ একো দায়িত্ব নললা আজি আহি পেলাই জানো ডেস্কবান ভাল কৰি আছিল কালি পৰীক্ষা আছে মোক কৈছে মই যাবা মই নাংগে গুৱা যাবা আজি যাবা লাগব মই নাইনত চলি হৈ নেগেলি আপুনি মাষ্টৰতে ডেস্কবেঞ্চ ভাল কৰিব দিব অ' গুৱা কালি লিগিৰাকেইটাই দম দিছে তই একেলা ৰাস্তা নাই বিৰা তোনৰ লগতে যা তোনৰ লগতে তোনোক মাতি পেলাই যাওঁ গুমাই মই তোনোক মাত বাঢ়িছোঁ সি তোনোক মাতিছে তোনো আগে যাব পাই সি একেলা আহিছে সাতটাতে স্কুল বহিব বুলি কৈছে সেই ল'ৰাজন কালি যোৱাকালি বৈনগৰ পুখুৰীত ফুৰিবলৈ গৈছিল তেওঁ আমাৰ চাৰিজন ল'ৰাও আহিছিল সিহঁতে ফোনা ফোনিকে আহিছেনে কি সেইটো আমি বাৰু এতিয়ালৈকে গম পোৱা নাই ল'ৰাজনক সিহঁতে কালি দম দিছে দম দে একশ নে দুইশ মাৰিছেও মাৰোঁতে যিজন আজি ল'ৰা ঢুকাইছে সেইজন ল'ৰা মনে মনে আহিছে একো নকলা দুটা নে কি ক্লাছ হৈছে হোৱাৰ পিছত ভৱেশ আৰু তাৰ লগত আৰু কোনোবা এজন আহিছিল সিহঁতে পানী খাব আহিল পানী খাব আহোঁতে তেওঁ আমাৰ যিজন ল'ৰাই সিহঁতক দম দিছিল ওলাই সিও আহিছে আহি উঠি ভৱেশে ভালকৈ উঠিছে ভাল ভাৱতে হেৰি তই কালি মোক কিয় দম দিছিলোঁ মইতো তহঁতক একো কৰা নাছিলোঁ সেনেকৈ জাষ্ট ঠিক কৰাহে পালা যিজন ল'ৰাই বোলা ল'ৰাটোৱে ভৱেশৰ চলাৰ কলাৰ থৈছে কলাৰ দৰে সোধপোছ বোলা বস্তু একো নাই তাৰ এক ঘোচাম আছে প্ৰথম ঘোচা তাৰ গালত পুচি দ্বিতীয় ঘোচাত এই তাৰ পিঠিৰ ৰাজহাত পুচি ৰাজহাত পোৱাৰ লগে লগে সি তাতে বেহুচ হৈ গৈছে মাষ্টৰ মাষ্টৰণী এইটোৱে মই দুখ মানে ঘটনাটো হোৱাৰ লগে লগে তাক যদি ধৰ হয়তো এম্বুলেঞ্চত নিলা হয় আজি সি আমাৰ মাজত থাকিল হয় ছাৰ বাইদেউসকলক আমি এইটোৱে আহ্বান জনাওঁ যে যিজন ল'ৰাকেইটাই এই কামটো কৰে তেওঁলোকে এই স্কুলৰ পৰা বহিষ্কাৰ কৰে আৰু তেওঁ মানে সঠিক শাস্তি পায় পাব লাগে আৰু এই স্কুলৰ পৰা বহিষ্কাৰ কৰা নহ'লে আমাৰ এটা সিদ্ধান্ত আমি স্কুলৰ পৰা এৰি গুচি যাম আজি আমাৰ 7:30 বজাত বিদ্যালয় খোলা হৈছিলে আৰু প্ৰথম ঘণ্টাটো শেষ হোৱাৰ পিছত আমি মই ক্লাছ টেনৰ কৰিছিলোঁ আৰু এওঁলোকে ক্লাছ কৰি ৰুমৰ পৰা আমাৰ কমন ৰুম পাইছিলে আহি তাৰপিছত আমাৰ চি আৰ চি চি ছাৰ আহিছিলে তেওঁৰ লগত মই ইউডাইছৰ কাম কৰি কেৰাণি মই আৰু এই চি আৰ চি চি ছাৰে এনেকুৱা ইউডাইছৰ বিষয়ে কিবা আলোচনা কৰি থাকোঁতে হঠাতে তাৰমানে এটা কিবা হেৰি আহিছে মানে কিবা হুলস্থুল এটা শুনিছোঁ মই তাৰপিছত ল'ৰা ছোৱালীখিনি কমৰ ৰুমত আহিলে মই মানে দৌৰি গৈছোঁ কি হ'ল কি হ'ল তাৰপিছত ল'ৰা এজনক দেখিছোঁ তাৰমানে ভৱেশ ডেকা তেওঁ তাৰমানে মানে চেঞ্চলেছ হৈ পৰিছে এই মানে চকীত টেবুল কি বেঞ্চখনত বহাই এনেকৈ মানে মালিচ চালিচ কৰি থকা দেখিছোঁ তাৰপিছত 108 মাতিছোঁ লগে লগে 108 মাতি মই দেওমনি হস্পিটেললৈ পঠিয়াইছোঁ আমাৰ লগত গৈছে প্ৰসন্ন ডেকা আৰু বেদান্ত বৰুৱা তাৰপিছত দেওমনি হস্পিটেলত ছিৰিয়াছ বুলি কোৱাৰ কাৰণে আকৌ মঙলদৈলৈ ৰেফাৰ কৰিছে মই এইখিনিয়ে জানিছোঁ আৰু তাৰপিছত এতিয়া খবৰ পোৱা নাই মই থানাটো জনাইছোঁ থানাৰ মানুহ আহিছে আৰু ভি ডি পিৰ মানুহ আৰু গাৰ্জেনবিলাক যেতিয়া থুপুৰি লাগিছে মই ভি ডি পিৰ মানুহ গাঁওবুঢ়া থানা আৰু আই এছ বাইদেউকো মই জনাইছোঁ ফোন কৰি আৰু এম এল এ ছাৰেও ফোন কৰি সুধিছে কি হৈছে ঘটনাটো মই বিৱৰণ কৈছোঁ আৰু ইমানখিনিয়ে কোন ক্লাছ হৈছে ভৱেশ ডেকা ক্লাছ 9 আৰু যিজনে মানে মাৰা বুলি কৈছে আচলতে ল'ৰাজনৰ মানে মিৰি বেমাৰ থকা বুলি আগতে শুনিছিলোঁ কিন্তু আজি কিবা এটা ঘটনা সিহঁতে মানে কৰিছে মই এইটো চকুৰে মই দেখা নাই কিন্তু পিছতহে দেখিলোঁ মানে তাক সি চেঞ্চলেছ হৈ থকা অৱস্থাতহে দেখিছোঁ নবজ্যোতি মহন্ত আছে আমাৰ সৈতে ফোনযোগে সংযুক্ত হয় নবজ্যোতি মহন্ত গোটেই ঘটনাটো ইতিমধ্যে পৰিষ্কাৰ কিন্তু এতিয়া আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিছে এই বাকী কি যিগৰাকীয়ে মাৰধৰ কৰিছিলে যাৰ কাৰণে মৃত্যু খাবতি ল'বলগীয়া হ'ল সেই গোটেই কথাখিনিক আৰক্ষীয়ে কেনেকুৱা দৃষ্টিৰে চাইছে নিশ্চয়কৈ পাপৰি আচলতে কৰুণ ঘটনা বুলি ক'ব লাগিব এগৰাকী ছাত্ৰক স্কুলত যোৱাৰ সময়তে সহপাঠী আচলতে হত্যা কৰিছে বুলি ইতিমধ্যে পোহৰলৈ আহিছে আৰু যদি আমি কওঁ সমগ্ৰ ঘটনা সংঘটিত হৈছিল পুৱাৰ ভাগত তাৰপিছতে শিক্ষক শিক্ষয়িত্ৰীসকলৰ যি অৱহেলা অৱহেলাৰ কাৰণে আচলতে বহু পলমকৈ চিকিৎসালয়লৈকে লৈ যোৱা হৈছিল সমগ্ৰ ঘটনাই লৈ অভিযোগ কৰিছে স্কুল কৰ্তৃপক্ষক মাতৃভিত্তিয়ে আৰু এটা কথা স্থানীয় লোকসকলে ক'ব বিচাৰিছে যে সমগ্ৰ ঘটনাৰ তদন্তত কিন্তু স্কুল কৰ্তৃপক্ষৰ তদন্ত আওতালৈকে আনিব লাগে স্কুল কৰ্তৃপক্ষ হেমাহিৰ কাৰণে সমগ্ৰ ঘটনা সংঘটিত হ'ল লগতে যিগৰাকীগৰাকী ছাত্ৰ সেই ছাত্ৰগৰাকীও গ্ৰেপ্তাৰ কৰিব লাগে উচিত শাস্তি দিব লাগে বুলি ক'ব বিচাৰিছে লগতে কিন্তু মূলতঃ স্কুল কৰ্তৃপক্ষৰ হেমাহি বা স্কুল কৰ্তৃপক্ষৰ দায়িত্ব জ্ঞানহীনতাৰ কাৰণে এই ধৰণৰ ঘটনা সংঘটিত হোৱা বুলি পোনপটীয়াকৈ ক'ব বিচাৰিছে স্থানীয় লোক লগতে পিতৃ মাতৃ আৰু আমি যদি কওঁ সমগ্ৰ ঘটনা আৰক্ষীয়ে তদন্ত কৰিছে ইতিমধ্যে আৰক্ষী অধীক্ষক আহি সমগ্ৰ পৰিৱেশৰ বুজ লৈছে লগতে যি শিক্ষয়িত্ৰী প্ৰধান শিক্ষয়িত্ৰী
ছাত্র কেইজনকো মানে সোধপোছ কৰিছে, কথা পাতিছে। ইতিমধ্যে যি ছাত্র শিক্ষকসকলক কেইবাগৰাকীও শিক্ষকক তলব কৰিছে থানালৈকে সোধপোছৰ কাৰণে মাতিছে, আৰু যিগৰাকী ছাত্ৰকেইজনকো ইতিমধ্যে সোধপোছ কৰিছে। এতিয়ালৈ যদিও গ্ৰেপ্তাৰ কৰা হোৱা নাই, যিহেতু এতিয়ালৈ এজাহাৰ দাখিল কৰা নাই পৰিয়ালৰ লোকে। এজাহাৰ দাখিল কৰাৰ পিছত কি ধৰণে আগবাঢ়ে তদন্ত সেয়া সময় লক্ষণীয় হ'ব। কিন্তু বৰ্তমান আৰক্ষীয়ে কিন্তু সমগ্ৰ ঘটনাক লৈ ঘটনাস্থলীত উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। সেই চাৰিজন ছাত্ৰৰ কোনোবা এজনে কিবা কৈছেনে গোটেই ঘটনাটো সন্দৰ্ভত? নিশ্চয়কৈ ছাত্ৰকেইজনে কোনো ধৰণৰ কথা উল্লেখ কৰা নাই যদিও, কিন্তু প্ৰত্যক্ষদৰ্শী এগৰাকী ছাত্ৰীয়ে কিন্তু পোনপটীয়াকৈ ছাত্ৰজনক অভিযোগ কৰিছে। যিগৰাকী ছাত্ৰৰ লগত প্ৰায়ে সংঘাত হৈ থাকে ভৱেশ ডেকাৰ, আৰু সেই ছাত্ৰগৰাকীয়ে আচলতে খুচিয়াইছিল, এই মুখত খুচিয়াইছিল, খুচিয়াই বগৰাই দিছিল বুলি ইতিমধ্যে প্ৰত্যক্ষদৰ্শী হিচাপে থকা যিগৰাকী ছাত্ৰীগৰাকীয়ে পোনপটীয়াকৈ অভিযোগ কৰিছে, আৰু আৰক্ষীক সেই কথা অৱগত কৰিছে। আৰু সেই সমগ্ৰ সোধপোছ কৰাৰ পিছত যিগৰাকী ছাত্ৰক মাতি আনি ইতিমধ্যে সোধপোছ অব্যাহত ৰাখিছে। তদন্ত কিন্তু আৰক্ষী অধীক্ষকে নিজে আহি সমগ্ৰ ঘটনা তদন্ত অব্যাহত ৰাখিছে, আৰু তদন্তৰ পিছত আচলতে পোহৰলৈ আহিব সমগ্ৰ ঘটনা। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে বিদ্যালয় কৰ্তৃপক্ষৰ যি হেমাহি আৰু বিদ্যালয় কৰ্তৃপক্ষৰ কাৰণে এই ঘটনাবিলাক সংঘটিত হোৱা বুলি, আৰু এয়া কিন্তু প্ৰথম ঘটনা নহয়। ইয়াৰ পূৰ্বেও কিন্তু এই স্কুলখনত কাজিয়াৰ সূত্ৰপাত হৈ থাকে, যদিও এনেধৰণৰ চৰম ঘটনা হোৱা নাই, কিন্তু কাজিয়াৰ সূত্ৰপাত প্ৰায়ে হৈ থাকে। যদি বিদ্যালয়খনত তেনেকুৱা এটা পৰিৱেশেই আছে, যদি তাত তেনেকুৱা ধৰণে যিসকল ওপৰৰ শ্ৰেণী ছাত্ৰ তেওঁলোকে যদি তেওঁলোকৰ তলৰ শ্ৰেণী ছাত্ৰক মাৰধৰ কৰা পূৰ্বৰে পৰা ঘটনা আছিলে, তেওঁলোকে সেই স্কুল কৰ্তৃপক্ষ শিক্ষক শিক্ষয়িত্ৰীসকলে তেনেকুৱা ধৰণৰ ঘটনাবোৰ কিয় নাইকিয়া কৰিব নোৱাৰে, তেওঁলোকৰ মাজত বুজাবুজি কিয় কৰে, এটা শান্ত সমৃদ্ধ পৰিৱেশ কিয় সৃষ্টি কৰিব নোৱাৰে, প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে ইয়াত অভিভাৱকসকলৰ বহুখিনি কথা থাকে, যদি তেওঁলোকে জানে তেওঁলোকৰ সন্তানটিয়ে স্কুলত কি কৰি আছে, এই গোটেই কথাখিনি আচলতে এটা জানিব লগা বিষয়, যাৰ ফলত এনেকুৱা ধৰণে এটি সন্তানক তেওঁলোকে হেৰুৱাইছে, একমাত্ৰ সন্তান। নিশ্চয়কৈ নিশ্চয়কৈ একমাত্ৰ ল'ৰা সন্তান যিগৰাকী হেৰুৱাব লগা হৈছে। আচলতে কৈছোৱে যে অভিভাৱক এটা কথা কিন্তু উল্লেখ কৰিব লাগিব, যিসকল স্থানীয় লোক এটা কথা কৈছে, তেওঁলোকে স্কুল কৰ্তৃপক্ষক আহি অভিযোগ দিয়ে, কিন্তু অভিযোগসমূহ এই ধৰণৰ ঘটনা সংঘটিত হোৱা বুলি অভিযোগ দিয়ে, কিন্তু অভিযোগসমূহ প্ৰধান শিক্ষয়িত্ৰী বা স্কুল কৰ্তৃপক্ষই আওকাণ কৰি চলে। সমগ্ৰ ঘটনা এই ধৰণৰ ঘটনাবিলাক যেতিয়া হয় তেতিয়া অভিযোগ দিয়াৰ পিছত আওকাণ কৰি চলে, একো নহয় পিছত ঠিক হৈ যাব, এই ধৰণে আওকাণ কৰি চলে, যাৰ কাৰণে এই ধৰণৰ ঘটনাবিলাক প্ৰায়ে সংঘটিত হ'বলৈ পাইছে। আৰু এটা কথা পুনৰ ক'ব লাগিব যে পিতৃ মাতৃয়ে এটা কথাই কৈছে যে ছাত্ৰজনক যেতিয়ালৈকে মাতৃয়ে পোনপটীয়াকৈ অভিযোগ কৰিছে যে যেতিয়া ছাত্ৰজনক পিতৃ মাতৃয়ে হস্পিটেল বিদ্যালয়লৈকে আহি নোপোৱালৈকে চিকিৎসালয়লৈকে লৈ যোৱা হোৱা নাছিল ছাত্ৰজনক, যাৰ কাৰণে পলমকৈ নিয়া হৈছিল ছাত্ৰজনক স্কুলত 108 টানি স্কুলৰ যি গাড়ী থাকে গাড়ীত লৈ যাব লগা হৈছিল, কিন্তু নিনি 108লৈকে ৰখি থাকি উঠি পলম কৰিলে, যাৰ কাৰণে মৃত্যু সাৱটি ল'ব লগা হ'ল। আৰু সেইকাৰণে পিতৃ মাতৃয়ে পোনপটীয়া কৈছে যে স্কুল কৰ্তৃপক্ষৰ হেমাহি, কাৰণ স্কুললৈকে যেতিয়া পঠিয়াই দিয়া হয় শিক্ষক শিক্ষয়িত্ৰীসকল দায়িত্ব থাকে ছাত্ৰ বা ছাত্ৰীসকলৰ ওপৰত, সেই দায়িত্বসমূহ পালন কৰিব লাগে, যদিও প্ৰতিটো সময়ত নিৰীক্ষণ কৰিব নোৱাৰে, তথাপিও কিন্তু শিক্ষকসকলৰ প্ৰতিটো স্কুলখনৰ কি ধৰণৰ চলি আছে, কি ঘটনা হৈ আছে, সেইসমূহ নিৰীক্ষণ কৰি থাকিব লাগে। সেই ধৰণৰ নকৰাৰ কাৰণে এই ধৰণৰ হ'ব পাৰে, তাৰপিছত যেতিয়া ঘটনাটো হ'ল তাৰপিছতে কিন্তু পলমকৈ চিকিৎসালয়লৈকে লৈ যোৱা হ'ল। এই কথা কিন্তু পোনপটীয়াকৈ মাতৃয়ে অভিযোগ কৰিছে যে চিকিৎসালয়লৈকে সোনকালে লৈ যাব লগা আছিল, নহ'লে এই ধৰণৰ মৃত্যু সাৱটিব লগা নহ'ল হয়। এই ধৰণৰ ঘটনাও কিন্তু তদন্তত পোহৰলৈ আহিব সমগ্ৰ ঘটনা যেতিয়া আৰক্ষীয়ে তদন্ত কৰিব। পাপৰি, ধন্যবাদ নৱজ্যোতি মহন্ত। আৰু অনলাইন ট্ৰেডিং কেলেংকাৰীত জড়িত ইজনৰ পিছত সিজনকৈ গ্ৰেপ্তাৰ কৰা হৈছে। এইবাৰ ট্ৰেডিং প্ৰবঞ্চক ভাস্কৰ বৰুৱাক গ্ৰেপ্তাৰ কৰা হৈছে। দেৰগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰবঞ্চক ভাস্কৰক। কলকাতাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ট্ৰেডিং প্ৰবঞ্চকটো। কলকাতা আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰা হৈছে ভাস্কৰ বৰুৱাক। কলকাতাৰ এখন হোটেলত আত্মগোপন কৰি আছিল ভাস্কৰে। ট্ৰেডিঙৰ নামত কিবা কোটি টকা লুণ্ঠন কৰিছিল এগৰাকী ভাস্কৰ বৰুৱাই। প্ৰবঞ্চকটোক আটক কৰি জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। ভাস্কৰৰ পৰা জব্দ মোবাইল ফোনসহ অন্যান্য নথি পত্ৰ। খবৰ অব্যাহত ৰাখিম সময় বিৰতি। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি? সরু কালের প্রায় ব্যবসায় করে আছো। সর্বোত্তম টিএমটি এটো মাইথন স্টিল নহয়, সস্তা হয় বস। উভতি আহিছোঁ খন্তেক বিৰতিৰ পাছত। ৰামায়ণ যুগৰ ভৰতৰ ৰূপত দিল্লীৰ মুখ্যমন্ত্ৰী আতিছে। অৰবিন্দ কেজৰিৱাল বহা মুখ্যমন্ত্ৰীৰ চকীত নবহি কাষতে এখন চকী পাৰি বহি লাঠিছে। বেলেগ চকীখনতে বহি মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছে এয়া আতিছে। তেওঁ যিহেতু মুখ্যমন্ত্ৰীৰ
মুখ্যমন্ত্রী বর্তমান দিল্লির মুখ্যমন্ত্রী তেও মুখ্যমন্ত্রী দায়িত্ব গ্রহণ করেছে আর ইতিমধ্যে কিন্তু তেও সেই বিশেষ চকীখনত বহা নাই যেখানত অরবিন্দ কেজরিওয়াল বহিছিল তেও কাখতে এখন চকীত বহিছে অর্থাৎ তেও নিজকে ভরতর রূপত দেখুয়া দেখুৱাইছে তেও কেজরিওয়াল বহা মুখ্যমন্ত্রী যখন আসন সেই আসনখনত তেও নাই বহা তেও বহিছে কাখরে এখন চকীত মানে দিল্লি কে মুখ্যমন্ত্রী কা কার্যভার সম্ভালা হ্যায় জিম্মেদারি সম্ভালি হ্যায় আজ মেরে মন কি ওই ব্যথা হো ভরত জি কি থি জব ভগবান শ্রীরাম 14 বর্ষ কে লিয়ে অযোধ্যা সে বনবাস পে গে আর ভরত জি কো অযোধ্যা কা শাসন সম্ভালনা পড়া জিস তরহ ভরত জি নে 14 সাল তক ভগবান শ্রীরাম কি খড়াউ রখকর অযোধ্যা কা শাসন সম্ভালা উসি তরহ সে আনে বালে 4 মহিনে কে লিয়ে মেয়ে দিল্লি সরকার চলাউঙ্গি অরবিন্দ কেজরিওয়াল জি নে ইস দেশ কি রাজনীতি মে মর্যাদা আর নৈতিকতা কি এক মিসাল কায়ম কি হ্যায় পিছলে 2 সাল সে ভারতীয় জনতা পার্টি নে অরবিন্দ কেজরিওয়াল জি পর কীচড় উছালনে মে কোই ভি কসর নেই ছোড়ি উন পর ঝুটে মুকদ্দমে লগায়ে উনকো গিরফতার কিয়া উনকো 6 মহিনে তক জেল মে রাখা জব অরবিন্দ কেজরিওয়াল জি কো সুপ্রিম কোর্ট নে জমানত দি তো উনহোনে কাহা কি অরবিন্দ কেজরিওয়াল জি কি গ্রেফতারি এক দুর্ভাবনা কে তহত হুই শায়দ কোই ভি অর নেতা হোতা তো মুখ্যমন্ত্রী কি কুরসি পে ব্যাঠনে সে পহলে 2 মিনট ভি নেই সোচতা লেকিন অরবিন্দ কেজরিওয়াল জি নে কাহা কি মে তব তক মুখ্যমন্ত্রী কি ইস কুরসি পে নেহি ব্যাঠুঙ্গা জব তক দিল্লি কে লোক উনকি ঈমানদারি পর ভরোসা নেহি দিখাতে অর উনহোনে মুখ্যমন্ত্রী পদ সে ইস্তিফা দে দিয়ে লেকিন দিল্লি কে মুখ্যমন্ত্রী কি কুরসি ইয়ে কুরসি অরবিন্দ কেজরিওয়াল জি কি হ্যায় মুঝে পুরা ভরোসা হ্যায় কি ফরবরি মে 4 মহিনে মে জো আনে বালে চুনাব হ্যায় দিল্লি কে লোক আপনে প্যার কে সাথ আপনে আশীর্বাদ কে সাথ আপনে ভরোসে কে সাথ ফির সে অরবিন্দ কেজরিওয়াল জি কো মুখ্যমন্ত্রী কি কুরসি পে বিঠায়েঙ্গে তব তক ইয়ে কুরসি ইসি কমরে মে রহেগি অরবিন্দ কেজরিওয়াল জি কা ইন্তজার করেগি ধন্যবাদ উৎকট গরমে দহিছে রাজ্যবাসী পুয়ারে পৰা খাও খাও মূর্তি ধরে উলাইছে সূর্য দেবতা আজিও গুৱাহাটীকে ধরে রাজ্যের আটাইবোর জেলাত সর্বাধিক গরম অনুভব হয়েছে আজির দিনটো তাপমাত্রা 38-39 ডিগ্রি সেলসিয়াস এটা যেহেতু এই সময়ছোৱাত যথেষ্ট গরম পড়েছে আর তাপমাত্রা বৃদ্ধি পাইছে অত্যাধিক গরমের ফলত স্বাভাবিক জীবন যাপন ব্যাহত হয়ে পড়েছে আর আনহাতে আমি যদি চাও যে এই 38 ডিগ্রি সেলসিয়াসের পৰা এটা প্রায় 45 ডিগ্রি সেলসিয়াস গরম অনুভব কৰিছে ৰাইজে অত্যাধিক গৰমৰ বাবে সাধাৰণ জীৱন যাপন এতিয়া ব্যাহত হৈ পৰিছে দুপৰীয়া ভাগত তাপমাত্ৰা অধিক বৃদ্ধি পোৱাৰ ফলত বিপৰ্যস্ত হৈ পৰিছে ইফালে দেওবাৰৰ দিনটোত বিগত 55 বছৰৰ সৰ্বোচ্চ উষ্ণতা স্পৰ্শ কৰিছে ডিব্ৰুগড় আৰু শ্বিলঙত অৱশ্যে আজি নিশালৈকে গুৱাহাটীত পাতলীয়া এজাক বৰষুণ হোৱাৰো সম্ভাৱনা আছে অতি প্ৰয়োজন নহ'লে ঘৰৰ পৰা বাহিৰলৈ নোলাবলৈ জনসাধাৰণক আহ্বান জনোৱা হৈছে দুই বাজি 52 মিনিটৰ আমি এই মুহূৰ্তত দেখুৱাইছোঁ কিমান ডিগ্ৰী চেলচিয়াছ চলি আছে 38 গুৱাহাটীত এতিয়াও কিন্তু প্ৰায় 40 ডিগ্ৰী চেলচিয়াছৰ দৰে গৰম ডিব্ৰুগড়তো 38 ডিগ্ৰী চেলচিয়াছৰতো 38 ধুবুৰীত 37 যোৰহাটত 37 ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ